নমস্কাৰ মই উৎপল গেলেৰীত কোন নাছিল তেতিয়া নীলা ৰঙৰ চুনাবীৰ মাজত গেলেৰীত বাৰে বাৰে জিলিকি উঠিছিল শ্বাহৰুখ খান শ্বাহৰুখ খানৰ কাষত আশা ভোছলে গৌৰী খান দীপিকা পাডুকন ৰণবীৰ সিং কোন নাছিল আছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৃহমন্ত্ৰী অমিত শ্বাহ নিশিত প্ৰামাণিকৰ দৰে বিজেপি নেতাও কিন্তু 1,30,000 লোকেৰে নীল সমুদ্ৰৰ সৃষ্টি হোৱা আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত দেখা নগ'ল কিয় 1983 চনত বিশ্বকাপ জয়েৰে ভাৰতক গৌৰৱান্বিত কৰা বিশ্বকাপ বিজয়ী অধিনায়ক কপিল দেৱক কিয় কপিল দেৱক কৰা হ'ল এই অপমান ক্ৰিকেটতো সোমাল নেকি ৰাজনীতি 1983 চনত সীমিত সুবিধাৰ মাজেৰে ভাৰতক প্ৰথমবাৰৰ বাবে বিশ্বকাপ বিজয়ৰ সোৱাদ দিছিল কপিল দেৱ বাহিনীয়ে সেই বিশ্বকাপত স্বয়ং কপিল দেৱৰ প্ৰদৰ্শনো আছিল চমকপ্ৰদ কপিল দেৱৰ নেতৃত্বতে ভাৰতে ৱেষ্ট ইণ্ডিজৰ গৌৰৱক চুৰমাৰ কৰি 1983 চনত বিশ্বকাপ জয় কৰিছিল অথচ সেই বিশ্বকাপত টীম ইণ্ডিয়া কোনেও জয়ী হ'ব বুলি ভবা নাছিল কিন্তু 2023 চনত ভাৰতে বিশ্বকাপৰ ফাইনেল খেলা দিনটোত ষ্টেডিয়ামলৈ আমন্ত্ৰণেই নাপালে কপিল দেৱে এই কথা নিজে প্ৰকাশ কৰিছে প্ৰথমবাৰৰ বাবে বিশ্বকাপ জয় কৰা ভাৰতীয় দলৰ অধিনায়ক কপিল দেৱে মই নিমন্ত্ৰণ নাপালোঁ তেওঁলোকে মোক আমন্ত্ৰণেই নজনালে সেইবাবে মই নগ'লোঁ এয়া তেনেই সাধাৰণ কথা মই বিচাৰিছিলোঁ যে 1983 চনৰ বিশ্বকাপ বিজয়ী দলটোৰ সকলো সদস্য মোৰ সৈতে উপস্থিত থাকক কিন্তু মই ভাবোঁ যে বিশ্বকাপৰ দৰে ডাঙৰ ইভেণ্ট আয়োজনৰ দায়িত্বত থকাৰ বাবেই আয়োজকসকলে সেয়া পাহৰি গ'ল আনকি বিচিচিয়ে কপিল দেৱে 1983 চনৰ বিশ্বকাপ জয় কৰা আন ক্ৰিকেটাৰসকলৰ সৈতে আহমেদাবাদত একেলগে ভাৰত অষ্ট্ৰেলিয়াৰ খেল চোৱাৰো প্ৰস্তাৱ আগবঢ়াইছিল কিন্তু কোনেও কপিল দেৱৰ সেই কথাত গুৰুত্ব প্ৰদান নকৰিলে কিন্তু কিয় কপিল দেৱক পাহৰিলে বিচিচিয়াই ইয়াৰ আঁৰত আছে নেকি ৰাজনীতি মন কৰক এই বাতৰিটোলৈ বিগত মে মাহৰ কথা ভাৰতীয় ৰেচলিং ফেডাৰেশ্যনৰ অধ্যক্ষ তথা বিজেপি নেতা ব্ৰিজভূষণ সিঙৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ তুলি প্ৰতিবাদত নামিছিল মহিলা ৰেচলাৰসকল ভাৰতৰ হৈ অলিম্পিক এছিয়ান গেমছত পদক জয় কৰা মহিলা ৰেচলাৰসকলৰ এই প্ৰতিবাদক দিনৰ পাছত দিন ধৰি আওকাণ কৰি গৈছিল মোদী চৰকাৰে শেষত ভিনেশ ফোগাট সাক্ষী মালিক বজৰং পুনিয়াৰ দৰে ভাৰত গৌৰৱ ৰেচলাৰসকলে নিজৰ পদক গংগাত বিসৰ্জন দিবলৈ ওলাই আহিছিল তেতিয়াই এইসকল মহিলা খেলুৱৈৰ প্ৰতিবাদলৈ সমৰ্থন দিছিল 1983ৰ বিশ্বকাপ বিজয়ী ভাৰতীয় ক্ৰিকেট দলটোৱে মহিলা খেলুৱৈৰ সমৰ্থনত পত্ৰ লিখিছিল অধিনায়ক কপিল দেৱসহ আন আন ক্ৰিকেটাৰসকলে মহিলা খেলুৱৈক আতিশয্য চলোৱা অভিযুক্তৰ শাস্তি বিচাৰিছিল কপিল দেৱ আৰু আন সহযোগীসকলে অভিযুক্ত আছিল খোদ বিজেপি নেতা ব্ৰিজভূষণ সিং এগৰাকী ব্ৰিজভূষণ সিঙৰ শাস্তি বিচৰাটোৱে অপৰাধ হ'ল নেকি কপিল দেৱৰ সেইবাবে ভাৰতে বিশ্বকাপ ফাইনেল খেলা দিনটোতো বিচিচিয়াইৰ এবাৰলৈ মনত নপৰিল নেকি কপিল দেৱলৈ কেৱল কপিল দেৱেই নহয় এই অভিজ্ঞতাৰ সন্মুখীন হ'বলগীয়া হয় বহু প্ৰাক্তন ভাৰতীয় ক্ৰিকেটাৰ প্ৰাক্তন অধিনায়ক সৌৰভ গাংগুলীকো শুকুৰবাৰলৈকে বৰ্ডে নিমন্ত্ৰণ কৰা নাছিল সেয়ে সৌৰভ গাংগুলীয়েও ফাইনেল খেলপথাৰত উপস্থিত নথকাৰ কথা আছিল শনিবাৰে ICCৰ বৈঠকৰ বাবে আহমেদাবাদলৈ গৈছিল সৌৰভ গাংগুলী তাৰ পাছত তেওঁ উভতি যোৱাৰ কথা আছিল কলিকতালৈ ইয়াৰ মাজতে বিষয়টো পোহৰলৈ অহাৰ লগে লগে বিচিচিয়াইৰ সম্পাদক জয় শ্বাহে ফোন কৰে সৌৰভ গাংগুলীলৈ জয় শ্বাহৰ আমন্ত্ৰণক্ৰমে দেওবাৰে খেলপথাৰত উপস্থিত থাকে সৌৰভ গাংগুলী কিন্তু কপিল দেৱৰ অপমানক লৈ ক্ষুব্ধ হৈ পৰিছে প্ৰাক্তন ক্ৰিকেটাৰৰ এটা অংশ তেওঁলোকৰ মতে তেওঁলোকৰ এতিয়া আৰু কোনো সন্মান নাই কিন্তু কেন্দ্ৰৰ ৰুখত পৰাৰ ভয়তে কোনেও মুখ খুলিবলৈ সাহস কৰা নাই এতিয়া এটা বিশেষ ৰাজনৈতিক দলৰ ইচ্ছা অনুসৰি ভাৰতীয় ক্ৰিকেট বোৰ্ড পৰিচালিত হয় কোনো গুৰুত্ব নাই বোৰ্ডৰ সভাপতিৰ ইয়াৰ পৰিৱৰ্তে অমিত শ্বাহৰ পুত্ৰ জয় শ্বাহে চলাই আছে বিচিচিয়াই তেওঁৰ ইচ্ছা অনুসৰিয়ে বিতৰণ কৰা হৈছে ফাইনেলৰ টিকট গতিকে এই অপমানৰ দায়িত্ব নিশ্চিতভাৱে ল'ব লাগিব বিচিচিয়াইৰ সম্পাদক জয় শ্বাহে